চাকরির এখন ডাঙর বজার আমার অসমত চলি আছিলে প্রত্যেক সমষ্টি 30টা কই চাকরি দিম জালুকবাড়ি 30টা কোটা তুমি 30 জনের নাম দিয়া মই 30 জনের নাম দিছিল আর 30 জনে আজিও চাকরি করি আছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার দুর্নীতি এটা মুদ্রা রিপিটি খিপিটি আজি তেও নিজেই প্রমাণ কইলে সেই সন্তুত তেখেত কি আছিল যে সময়ত অসম গণ পরিষদৰ চৰকাৰ আছিলে তেতিয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার রাজনৈতিক অবস্থিতি কি আছিল যে রাজনৈতিক অবস্থিতি স্পষ্ট নথকা এজন মানুহে যদি 30 জনীয়া তালিকা দিবলৈ গৈছিলে তেতিয়া তেওঁলোকৰ মন্ত্ৰী সম্পৰ্ক কি আছিল আৰু দুৰ্নীতি বুলি যে তেওঁ কৈছে তাৰমানে দুৰ্নীতিৰ উৎস কোন আছিল মন্ত্ৰীয়ে যদি বৰ্তমানৰ মুখ্যমন্ত্ৰী দিয়া লিষ্টখনৰ মতে 30 জনক চাকৰি দিছে তেতিয়া সেই 30 জন মানুহক চাকৰি হিমন্ত বিশ্ব শর্মা ডাঙরিয়া দিয়া লিষ্টৰ মতে দিবৰ কাৰণে বাধ্য কৰা কাৰণবিলাক কি আছিল কাৰণ হিমন্ত বিশ্ব শর্মা ডাঙরিয়াটো সেই সময়ত গভৰ্ণৰ নাছিল সেই সময়ত এম এল এ মন্ত্ৰী নাছিল গতিকে এজন ব্যক্তিৰ 30 জনীয়া লিষ্টখন মন্ত্ৰীয়ে এপ্ৰুভ কৰাৰ ভিতৰুৱা কাৰণবিলাক কি আছিল সেইটো ৰাজভা কৰক গতিকে তেওঁ আৰু দুৰ্নীতি অসমৰ বৰ্তমানৰ এখনখনত মুখ্যমন্ত্ৰী এখনৰ বৈঠকা ব্যক্তিজন আৰু দুৰ্নীতি এটা মুদ্ৰাৰ যে ইপিটি খিপিটি এই আজি প্ৰকৃত সত্য তেওঁৰ মুখেদিয়ে বিস্ফোৰিত হ'ল।